হে দোস্ত, ৱেলকাম বেক টু মাই ছেকেণ্ড চেনেল ডিম্পুছ ব্লগ। আজি মানে মই কি বুলি আপোনালোকক কোনখন মুখেৰে ধন্যবাদ দিম হে? মানে বানপানীৰ সাহায্যৰ কাৰণে মই এটা লাইভ কৰিছিলোঁ, সেই লাইভটোত আপোনালোকে বহুতেই ছুপাৰ চেট দিলে। 100 টকা, কোনোবাই কোনোবাই 200 টকা, কোনোবাই 1000 টকা, কোনোবাই 20 টকা, এনেকুৱাকৈ 43,000 টকা হ'ল মোৰ। 43,000 টকা উঠিল আৰু এতিয়া সেই টকাটোৰ আজি ব্যৱহাৰ কৰিম বুলি ভাবিছোঁ, যাম বুলি ভাবিছোঁ এটা বান বিধ্বস্ত অঞ্চললৈ দিম বুলি ভাবিছোঁ কিছু টকা সাহায্য। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ইয়াত আছে মিনময়, চাওক যিহেতু টকাটো বহুত বেছি, 43,000 টকা ইমান মানে সৰু টকাও নহয়। 5-10 হাজাৰ টকা হ'লে আমি গৈ পিনে দি আহিব পাৰিলোহেঁতেন, কিন্তু 43,000 টকা অলপমান ৰিস্কো আছে, সেইবাবে আমি এটা টীমৰ লগত যাম। মানে এটা এন জি অ'ৰ সহায় ল'ম যে কোনখিনি মানুহক সঁচাকৈ টকাৰ প্ৰয়োজন, সাহায্যৰ প্ৰয়োজন, এনেকুৱাকৈ এটা এন জি অ'ৰ লগত মিলি আমি কামটো কৰিম। 43,000 টকা ধেমালি নেকি? মাত্ৰ 50 মিনিটত 43,000 টকা উঠিছে। এতিয়া এই টকাখিনি ইউটিউবে কিবা এটা পাৰ্চেণ্টেজ কাটিব বাৰু, কিন্তু ইউটিউবে যি কাটে কাটক, সেই কটা টকাখিনিৰ লগতে ময়ো অলপমান কিবা দিম। ধৰক 43,000 টকাৰ ইউটিউবে কিমান কাটিব? তাত 5,000-7,000 মান টকা কাটিব, এটা আন্দাজ মোৰ। আৰু সেই 5,000-7,000টো মোৰ ফালৰ পৰাই দিম, আৰু লগতে আৰু মোৰ ফালৰ পৰা টকা দি পিনে টোটেল কিবা এটা মিলাই পিনে সকলো মিলাই আছোঁ, হিচাপ কৰোঁ বলক। তো বলক বলক আমি টকাৰ মামলাটো অলপমান ঠিক ঠাক কৰি লওঁ, যে কিমান ঘৰ মানুহক কেনেকৈ টকা দিম, কেনেকৈ ক'ত কি সাহাৰ্য, এইফালে নহয় আগৰ ৰাস্তাটোৰে, মানে দৰ্পণহাতৰ ঘৰত যাওঁ ৰ'ব। পোনপ্ৰথমতে এইফালে দি গৈ পিনে সৌটো হৈছে আমাৰ বিখ্যাত দৰ্পণৰ ঘৰ। সুখটো এয়া আহি পালোঁ আমি দৰ্পণহাতৰ ঘৰ, এয়া দৰ্পণ আছে, আৰু আমি ইয়াতে আলোচনা কৰিম যে কেনেকৈ এই টকাটোৰ ব্যৱহাৰ কৰিব পৰা যায়। পোনপ্ৰথমতে আমি কি কৰিম বুলি ভাবিছোঁ? পোনপ্ৰথমতে আমি পাঠশালা চহৰলৈ যাম, গৈ তাত আমি আমাৰ যিখিনি সামগ্ৰী আমি কালেকশ্যন কৰিম। আচ্ছা, তাৰমানে বস্তু কিনিম? বস্তু কিনিম। কিমান ঘৰৰ মানুহ আমি আজি ধৰি লওক 75-80 জন ঘৰ কাভাৰ কৰিম বুলি ভাবিছোঁ। আচ্ছা, তো আজি কি কৰিম? আপোনাৰ 75 ঘৰমান মানুহৰ কাৰণে কিছুমান বস্তু কিনিম, আৰু সেই বস্তুখিনি বিলাই আহিম। তাত কিমানমান টকা যাব? তাত ধৰি লওক আমাৰ 40-50 যাব। তো তাত যিমান যায় সম্পূৰ্ণ হিচাপ হ'ব, তাৰপিছত বাকী যিখিনি টকা ৰৈ যায় সেই টকাখিনি আমি কিছুমান এনেকুৱা মানুহৰ ঘৰত যাম যে ধৰক ঘৰটো সম্পূৰ্ণৰূপে ভাঙি গৈছে, অৱস্থা নাই, তেওঁলোকে মানে ঘৰটোৱে নাই, তো তেওঁলোকক ধৰক 2,000 টকা দিলোঁ, কাৰোবাক 1,000 টকা দিলোঁ, এনেকুৱাকৈ কৰিম বুলি ভাবিছোঁ। মানে সম্পূৰ্ণ কেচ টকা নিদিওঁ, বেছিখিনি আমি সাহাৰ্য হিচাপে দিম, ৰেচন পাতি খোৱা বস্তুবিলাক দিম, আৰু বাকী যিখিনি টকা ৰৈ যায় সেই টকাখিনি কেচ টকা হিচাপে দিম, কাৰণ সম্পূৰ্ণ কেচ টকা দিব নোৱাৰি, মানে প্ৰব্লেম কেচ টকা দিলে, কাৰণ ধনী মানুহ আহি যাব। আমাৰ তাত লিষ্ট নাই না আমাৰ লগত যে কোনখিনি মানুহ ৰিয়েলি টকাৰ প্ৰয়োজন। এতিয়া বাইকখন থৈ দিলোঁ ইয়াত আৰু গাড়ীত যাম আজি। কাৰণ 40,000 টকা পুৰা কেচ লাগিব হাতত, কাৰণ ৰিক্স ল'ব নোৱাৰা গুগল পে' চুগল পে'। এই 10,000 লওঁচোন ভাই, আৰু উলিয়াই আছোঁ এইটো, আৰু 10,000 লওঁ, আৰু 10, আৰু 10, 20,000 উলিয়ালোঁ, আৰু 20,000 উলিয়াই আছোঁ, মানে একবাৰত নোলায় না। চাওক লাইভ কৰি যি মই টকা পাইছিলোঁ সেই টকা মোৰ বেংকৰ একাউণ্টত সোমোৱা নাই। অহা মাহৰ মানে আগষ্টৰ 21 তাৰিখে সোমাব ইউটিউবে, 21 তাৰিখে দিব। এতিয়া বৰ্তমান মোৰ একাউণ্টৰ পৰাই 40,000 টকা দি দিলোঁ, মানে সেয়াৰ 40,000 টকা। তো বৰ্তমানতো 40,000 টকা উলিয়ালোঁ, আৰু পইচা উলিয়াব লাগিব বেংকত যিখিনি আছে আৰু উলিয়াই আছোঁ। চাই থাকক পেচা, ই পেচা। চাওক এইবিলাক আপোনালোকৰ পইচা দিয়ক, মই জাষ্ট এটা মিডিয়ামেই হয়, মোৰ দ্বাৰাই আপোনালোকে পইচাটো দিছে। কাৰোবাই 20 টকা, কাৰোবাই 100 টকা, কাৰোবাই 1,000 টকা, এইবিলাক সকলো আপোনালোকৰ পইচা, আৰু এই পইচাৰ 1 টকাও অথলে নাযায়। চাই থাকক। তো মোৰ ফালৰ পৰা এটা ৰিকুৱেষ্ট যে এই ভিডিঅ'টো একদম শেষলৈ চাওক, যে এই টকা কেনেকৈ ব্যৱহাৰ কৰোঁ, কি অৱস্থা হৈছে অসমখনৰ। অঁ ভাই, ৰেডিচন ব্লু যাওঁ নেকি? এইখিনিতে পাৰ্টি এটা হ'ব, তাতে সাহাৰ্যটো দি দিওঁ, সাহাৰ্যটো তাতে দিওঁ। চাউল, দালি, মাছ, চেনিটাইজাৰ, নেপকিন, তাৰপিছত মস্কুইটো কইল, চাবোন, চাৰ্ট, চলো বস্তুখিনি যোগাৰ কৰোঁ। এতিয়া চাব, আমি এটা টোপোলাত মানে একঘৰক 500 টকাৰ বস্তু দিম বুলি ভাবিছোঁ। বিভিন্ন বস্তু আপোনালোকক দি আছোঁ মই হিচাপ, এই আলু ধৰক কিবা কিবি চব থাকিব, মানে এনেকুৱাকৈ প্ৰায় কিমান ঘৰ মানুহ হ'ব? তো আপোনালোকক দেখাই দিওঁ কি কি বস্তু, তো এনেকুৱা বস্তু দিম 75 ঘৰ মানুহক। কি কি আছে? দালি আছে, দালি কিমান আছে? দালি আছে, দালি 1/2 কিলো, আলু আছে কিমান, 1 কেজি নেকি? আলু 1 কিলো, চিৰা আছে 1 কিলোমান,
চাউল আছে চাউল কিমান আছে 3 কিলো চাউল 3 কিলো আছে তার পিছত এই পেড আছে এই মস্কিটো ধূপ আছে আটালে তার মিঠাতেল আছে তার পিছত সাবন আছে তার পিছত বিস্কুট আছে তার পিছত আপনার ব্লিচিং পাউডার আছে বর্তমান বানপানীটো লাই লাই গুছি গল এই হল আৰু প্ৰবলেম হৈ গল আৰু তো এবিলাক এটা সাফা কৰিব ফেনাইল আছে স্যানিটাইজার আছে আৰু মাস্ক আহি আছে তো এইখিনি বস্তু টোটেল 500 টকাকে যায় টোটেল যদি হিসাব কৰো এইখিনি বস্তুৰ তো এনেকুৱাকে 75 ঘৰ মানুহক মানে দিম টোটেল কিমান টকা হল 75 ঘৰ মানুহৰ তো 37500 37500 ইয়াত গল আৰু বাকী যি টকা হয় পৰি আছে বিলাই বিচাই থাকক হ' ৰব ৰব আলু 1 কেজি নহয় দক আলু 2 কেজি বলে আৰু পানীৰ বটল ইয়াৰ লগত থাকিব আৰু এয়া হৈছে গিটাৰঠডা তিহু হন্দাৰ পৰা মানে লাইফ সেটত মক টকা দিব নোৱাৰিলে তো এতিয়া টকা কিবা দিব বলে কিমান টকা 2000 তো 2000 টকা দিলে আমাৰ আছে 37500 35500 টকা টোটেল 75 পেকেটৰ কাৰণে 35500 আপোনালোকৰ দোকানৰ ফলৰ পৰা কিবা দি দিও কন্ট্ৰিবিউট কৰি তো এইখন দোকানৰ ফলৰ পৰা কিবা এটা দি দিব এতিয়া কন্ট্ৰিবিউচন কৰি কেনে দি দিও দোকানের ফলের পর 500 টাকা ঘুরাই দিলে এই 500 টাকা দিব লাগবে আর এটা চলো মাল কো উঠাতে হে গাড়ি মে রেডি পিছ ফেলে মাল আছে না তুলু রে মালে মাল আর তিনখন মান গাড়ি আছে এইখন এখন আগত এখন তো সম্পূর্ণ রেডি টু বি ডেলিভার্ড ফর বানপানী ক্ষতিগ্রস্ত পিপুল আজি অলপমান বেলেগ ধরনের তো বর্তমান আমি কত গই আছো আমি কলগুড়ি কলগুড়ি তো বর্তমান কি করিম এটা ঠাইত যাম যেটু ঠাইত মানে একদম শেষ হয়ে গেছে সকল তো সেই ঠাইখানি দুই ঘরমান মানুষক কেস টাকা দিবলৈ চেষ্টা করিম যি পারো আর এই রই যাওয়া টাকা টাকাখানি আর বাকি যে রিলিফ আনিছো সেই রিলিফখানি আর একটা বেলেগ ঠাইত দিম এ যাবা দক যাবা দক পিপ পিপ ঘুরি চাইছি চাওক যি 500,000 টকা ইউটিউবে কাটিব সেই টকাটো মোৰ ফালৰ পৰা দিছোঁ আৰু ইয়াৰ উপৰিও মোৰ ফালৰ পৰা 3,000 মান টকা দিলোঁ মানে টোটেল 7,000 টকা মান মোৰ ফালৰ পৰা দিলোঁ 80 ঘৰ মানুহ দিয়াটো ইমান সহজ কথা নহয় 10 ঘৰক দিয়া আৰু 80 ঘৰক দিয়া আমিতো 100 গাভ টার্গেট কৰিছোঁ এটো দেখা যাওক 100 টার্গেট হ'বই আমাৰ কাৰণ মানিটো দিয়া যাব না কাটা কাম কৰে নেকি কৰোনাৰ ফলে যাম তাহলে বহুত তো ইয়াৰ পৰা আৰু বানপানীয়ে ক্ষতিগ্ৰস্ত কৰিব আৰম্ভ কৰিছে আৰু লাহে লাহে তো ইয়ার পৰা আমি 2 কিলোমিটার মান বুলি যাব লাগিব তো যিমান গাড়ি আছে আমার এলটো বেলেনো সেইফালে এখন কি ব্রেজা বা গাড়িয়ে গাড়িয়ে সেইখন আৰু কিবা সব বস্তুবিলাক নমা ইয়ার পৰা বুলি লৈ কান্ধত লৈ দাঙি লৈ যাব লাগিব অতটো তাকে কিমান দূর ইয়ার পৰা ভাই ইয়ার পৰা আধা কিলো বৰষুণটো কমব নেকি অলপ ৰখু তো এই ৰাস্তাটোৰে যাব লাগিব এই আগত ইয়াত মানে আমি বস্তু নিদিওঁ বস্তু বেলেগ এটা ঠাইত দিম ইয়াত কি কৰিম আমি সেই টকা দিম মানে ঘৰ চৰ ভাঙি গৈছে একদম অৱস্থা হৈ গৈ গৈছে মানুহৰ চাৰিটা ঘৰ অৱস্থা দুটা ঘৰটো একদম পুৰা হৈ গৈছে পখৰি হৈ গৈছে তাতে মানে কিহত মানুহ কৰ আছে মানুহ আছে কাষতে আছে তাতে অ সেই মানুহখিনিক দিবলৈ চেষ্টা কৰিম আৰু বস্তুখিনি আমি কত দিম বস্তু আমি দিম আমদৰ ফালে আমদ তো ইয়াত আমি চেষ্টা কৰিম 5-6000 মান টকা কেচ দিবলৈ ইয়াত মানে বানপানী পুরা একেলগে হৈছিল অ পুরা পানি উঠি গৈছিল একদম কতে মানে বানপানী তো বানপানীয়ে বানপানীৰ পিছৰ যি পৰিস্থিতি সৃষ্টি হয় এটো আৰু ডেঞ্জার মানুহবোৰ মথাউৰিত আছে আৰু সৌখন এখন গাঁও আছিল সৌ গাঁওখনৰ টিংপাতৰ ওপৰেৰে বোলে পানী গৈছিল ঘৰৰ অৱস্থা চাওক না কব গলে এইখন সৰু সুৰা এখন গাঁও আছিল চুপা আছিল কি নাম আছে চুপাটোৰ পদ্দুপাৰা পদ্দুপাৰা চুপা তো সেই চুপাটোৰ মানে সেই গাঁওখনক রক্ষণাবেক্ষণ দিয়া এইটো আছিল মথাউৰি আৰু এই মথাউৰিটোক মাজেৰে পানীয়ে খহাই লৈ গৈছে আৰু সৌ তাত আছিল এটা ঘৰ পকা ঘৰ মানে এই বাইদেউৰ ঘৰ আছিল ৰব বাইদেউ আছে বাইদেউৰ কোনটো ঘৰ আছিল
এইটো ঘর আছিল মানে বর্তমান ঘরটো নাই আৰু বানপানী অহাৰ টাইমত লৈ এই ভিডিওটো চাওক হৌটো আছিল বাইদৰ ঘর পকা ঘর আছিল ধ্বংস কৰি গৈছে আপোনালোকে যি পইচা দিছিলে ইউটিউবৰ জৰিয়তে সেই পইচা 2000 টকা বাইদক দিলো 2000 টকাৰে কি হ'ব হলেও আৰু হৌটাত পকা ঘর আছিল বাইদৰ এতিয়া চিন চাবে নাই আপোনাৰ ঘর কোনটো তো এইটো ঘর মই অলপ দেখাই দিছো মানে বাইদৰ যেহেতু ঘৰটো অলপ মলক আছে সেইভাবে বাইদক 1000 টকাকে দিয়া হ'ব এইটো বাইদক আৰু সেইটো বাইদক মানে সেনেকুৱাকে টকা বিলাই আছো আমি সব আলোচনা কৰি আৰু যেনেকৈ পাৰিছো তো আপোনালোকক বানপানীৰ পিছৰ পৰিৱেশত কি হয় দেখাইছো চাওক আহক বিশ্বাস কৰোনা থৰা মুস্কিল হে লেকিন এইখন এখন ঘৰ আছিল ইয়াত এটা সুখৰ পৰিয়াল বাস কৰিছিল কিন্তু বৰ্তমান নাই একোৱেই নাই দক আৰু তো এনেকুৱাকে ঘৰমান মানুহক 1000 টকা দিবলৈ চেষ্টা কৰিলোঁ চব শেষ একোৱেই নাই আৰু সৌটো এটা তুমি উঠি আহা তোমার সেন্ডেল বিচারি পোৱা নাই বর্তমান উদ্ধার অভিযানত সেন্ডেল পালো তো দেখিলে মই 5 মিনিটৰ কাৰণে আহিছিলোঁ মোৰ কেনেকুৱা অৱস্থা হ'ল ইহঁতে আৰু দিন ৰাতি ইয়াত আছে ভাবি চাওক কেনেকুৱা অৱস্থা হ'ব পাৰে 1000 টকা দিলোঁ থেংক ইউ দিছে আৰু 1000 টকা তো ইয়াত টকা দিলোঁ এতিয়া আমাৰ মাল বস্তুখিনি মানে বিলাব যাওঁ আৰু এটা টকা এক্সট্ৰাকৈ ৰাখিছোঁ আৰু আছে বোলে আগত তো বেলেগ ঠাইত আছে সিহঁতৰো মানে খচৰাৰ অৱস্থা নাই তো সিহঁতকো এটা টকা এনেকৈ দিম কিন্তু হঠাৎ আহি গ'ল বোম বৰষুণ সোমাই গ'লোঁ মথাউৰিত থকা এইবিলাক ঘৰত য'ত বৰ্তমান বাস কৰি আছে গাঁৱৰ পৰিয়ালবিলাকে চাওক না তো বৰষুণ চৰষুণ চাই লাভ নাই কাৰণ সেইফালে আমাৰ বস্তু দিয়া নহ'বই বৰ্তমান বাজিল 3টা বৰষুণ চৰষুণ বাদ দিয়ক তো মই এইখিনিতে এটা কথা কৈ দিওঁ আমি অলপমান বৰষুণত তিতিলোঁ যদি কিবা কাৰণত জ্বৰ হয় আমাৰ কিন্তু কৰোণা হোৱা নাই দিয়ক বৰষুণত তিতা কাৰণে জ্বৰ হৈছে কৰোণা হোৱা নাই যদি আমাৰ কোনোবা জ্বৰ উঠে আমাৰ কৰোণা নহয় আমি বৰষুণত দিছোঁ সাহায্য দিবা আহি আমাৰ কৰোণা নহয় ডিম্পুটাৰ লগত আছো আমি ভাই গতিকে জ্বৰ উঠিলে কৰোণা হোৱা নাই দিয়ক জ্বৰ উঠিলে কৰোণা হোৱা নাই তো বৰষুণত তিতি তিতি প্ৰায় আহি পালোঁ আৰু নপৰাকে বাপৰে সন্দীপ মহেশ্বৰে এটা কথা কয় যে লাইফত সাকসেস বোলা বস্তুটো কি এটোৱে সাকসেস আমি নপৰাকে ইমান দূৰ আহি পালোঁ অ' ভাই অ' এয়ে সাকসেস নপৰাকে যে আহি পালোঁ এয়ে সাকসেস আৰু এতিয়া বস্তু বিলাব যাব লাগে ভাই কষ্ট কৰিছোঁ দিয়ক বহুত কষ্ট কৰিছোঁ ভাই ভাই ভোক লাগিছে কিবা খাব লাগিছিল এই সেয়ে খাওঁ নেকি হাইজৰ বস্তু এই সকলোবিলাক তিতি পূৰা একদম চব হেৰি হৈ গৈছে কি ক'ম আৰু এতিয়া যাব লাগে সাহায্যৰ বস্তুখিনি বিতৰণ কৰিবলৈ 80 ঘৰ মানুহৰ বস্তু আছে আৰু এক ঘৰক 14 বিধকৈ বস্তু দিম 14 বিধকৈ কথাটো হ'ল যে গোটেই এটা চলি মানে চাৰিখন পাঁচখন যে গাড়ী দৌৰি আছে আচলতে সঁচাকৈ শলাগ ল'বলগীয়া কথাটো মানে কোনোবা দল হ'লে বিভিন্ন ৰাজনৈতিক প্ৰপাগেণ্ডা থাকে আমাৰ না কিবা প্ৰপাগেণ্ডা আছে না পকেটৰ 1 টকা এটা ৰ'ব আনকি এটা যাই উঠি চাহ কাপো নিজৰ পিছতে হ'ল একোৱেই লাভ নাই কাৰণ হিচাপটো তো হিচাপত যাবই তো উইদাউট তাৰমানে এনি একো লাভ নহওক যে মানুহখিনি দাউৰি আছে এইটো তাৰমানে আচলতে ৰেচপেক্ট গোটেইকে নিজকো গোটেই টিমটো কৰোঁ আৰু আমি আহি পালোঁ আমদ বৰলা নামৰ এটা ঠাইত মানে ইয়াত ইমান বেছি বানপানী হৈছিল কি ক'ম তো এয়া বস্তুখিনি আমি এনেকৈ পাতি লৈছোঁ মানুহবিলাক এতিয়া আহিব বম বৰষুণ লাহে লাহে আহিব বেছি ঘৰমান মানুহৰ কাৰণে বস্তু অনা হৈছে মানুহবিলাক আহিব বস্তুবিলাক লৈ লৈ যাব কিন্তু বৰষুণ চাওক কেনেকুৱা অৱস্থা মানে প্ৰত্যেক বছৰে হয় নেকি এনেকৈ প্ৰত্যেক বছৰে উপায় নোহোৱা গৈছে আৰু এয়া বম বৰষুণ নেওচিও আহি গ'ল মানুহ বানপানী উঠিছে নেকি পুৰা ভগৱানৰ আশীৰ্বাদত অলপমান বৰষুণ কমিল তো এয়া বিলা টকা হৈছে আৰু সেয়া মানুহ আহি আছে
হাইজন ইবলৈ এইফালৰ পৰা মানুহ আহি আছে মানে এই সম্পূৰ্ণ এৰিয়াটো একটু সক সকটো হলা পোখা কাৰণে সকটো পানী উঠা নাই তো এই ৰাস্তাটোৰ হোৱা যে মানুহ আহি আছে তাত কিমান পানী হৈছিল ইমান তাত হে গাওখান সম্পূৰ্ণ ৰূপে শেষ তো ইয়া ৰাতুল আছে আৰু ৰাতুলে এই মানুহখিনি লিষ্টখন লৈ আহিছে যিখিনি মানুহক কসা কই মানে প্রয়োজন এই রেশনৰ ধৰণী ৰয় আগে যাও ধৰণী ৰয় এখে ধৰণী ৰয় আমাৰ প্ৰথম কাস্টমার তো এখে তো আমি বস্তুখানি দি দেউ আমি স্যানিটাইজার সাবান বিস্কুট Sound. Mark sa si. Member kita si. Member tu. অলপ হেইটো মুসলিম এরিয়া হয় এইখিনি সম্পূর্ণ হিন্দু এরিয়া আর মুসলিম এরিয়া যাম তাত গৈ পিনে বিলাম আর এইখিনি যে হেল্প কৰি আছে এইটো নিউ হোপস ফাউন্ডেশন এই ফাউন্ডেশনটোৰ আন্ডাৰত হে কৰি আছে বহুত বহুত ধন্যবাদ কি বৰ ধন্যবাদ দিম যে বৰখনত টিটি টিটি হে যে বৰখনত টিটি টিটি এই এনজিওটোৰ মেম্বাৰ বিলাকে আমাক সহায় কৰিলে মানে এইটো এটা ব্লাড বেংকৰ এনজিও হয় তিনি বছৰৰ পৰা প্ৰায় 500 মানুহক ব্লাড দিলে বা বুক দিলে এতিয়া বৰ্তমান বানপানীৰ সাহায্য কামত লাগি আছে যদি কোনোবাই এই এনজিও খোৱাই কৰিব বিচাৰে ডোনেশ্যন দিব বিচাৰে এই ভিডিঅ'ৰ তলৰ ডিস্ক্ৰিপচনত ফেচবুক লিংক আছে বা লিংকখিনি আছে ঠিক আছে আমি এতিয়া কি কৰিম ইয়াত কেই ঘৰমান আছে এই কেই ঘৰমানক আমি এতিয়া দিম বাকী আমাৰ লগত আৰু বহুত আছে 30 ঘৰমানত টোটেল সামগ্ৰী আছে কিন্তু বৰ্তমান ৰাতি হৈ গ'ল বৰষুণ দি আছে তো এইকেইটা ল'ৰা আছে এইখন গাঁৱৰ এইকেইটা ল'ৰাক আমি বস্তুখিনি দিলোঁ কালি এইকেইটা ল'ৰাই দি দিব এতিয়া আমি কেই ঘৰমান তো ইয়াত আমি 12-13 ঘৰমান মুছলমান সম্প্ৰদায়ৰ লোকক দিলোঁ আৰু 30 ঘৰমান মুছলমান সম্প্ৰদায়ৰ লোকক অহাকালি দিম সেই বস্তুখিনি ল'ৰাকেইটাক দি দিলোঁ দি দিব ৰাতি হৈছে নাই এতিয়া মস্ত তো এনেকৈ এই ভিডিঅ'টো শেষ কৰিলোঁ বৰ্তমান বাজিল ৰাতি 8:10 আমি এনেকৈ ঘূৰিলোঁ আৰু বহুত বহুত ধন্যবাদ যিসকলে টকা দিলে আৰু দিব আছে আৰু 5,000 টকা ৰৈ গ'ল এই এই টকাখিনি আমি ধুমুহাটো বিধ্বস্ত হৈছে তো টোটেল সেই টকাখিনি আমি এতিয়া ইয়াত বিলাম আপোনাৰ ইয়াত মানে এই ৰাতি হৈছে বৰ্তমান বাজিল 7:00-8:00 বাজে ধৰি লওক কিন্তু এই ৰাতিখনো পইচা বিলাব যাম মুঠৰ ওপৰত আজি কৈছো না 100 দিমেই আপোনালোকে ইমান কষ্ট কৰি টকা দিছে লাইফ চেটত প্ৰতিটো টকাৰ ভাল ব্যৱহাৰ কৰিমে এয়া ফাইনেল আৰু যদি টকা উঠে সেই টকাটো বাৰু কম নাপাওঁ কিন্তু যিমানখিনি টকা বৰ্তমানলৈকে মোৰ হাতত পৰিছে প্ৰতিটো টকাৰ চহী ব্যৱহাৰ এইখিনি মানুহ আহিছে এইখিনি মানুহৰ কি কি হৈছে মেইনলি বানপানীটো হৈছিলে আৰু যোৱা এমাহমান আগতে যিটো ধুমুহা আহিছিল তেতিয়া তো এয়া মিনময় কি তৰফ চে 200 ৰুপিয়া তো এয়া ফিৰ চে মিনময় কি তৰফ চে 200 ৰুপিয়া তো এয়া ফিৰ চে মিনময় কি তৰফ চে 200 ৰুপিয়া এই ভিডিঅ'টো শেষ হ'ল চাওক এটা কথা কওঁ বহুত অঞ্চল আছে বৰ্তমানো বানপীড়িত এতিয়া প্ৰতিটো অঞ্চলকতো সহায় কৰিব নোৱাৰোঁ চৰকাৰে পৰা নাই আমি সেই মানুহৰ মানুহ আৰু কি পাৰিম হ'লেও যিখিনি পাৰিলোঁ সহায় কৰিলোঁ এতিয়া আপোনালোকেও সহায় কৰক 100 টকা হওক 20 টকা হওক নিজৰ মানুহখিনিক আপোনালোকক কিবা এটা তেনেকৈ টকা দি সহায় কৰক কোনো কণ্ট্ৰভাৰ্চি নকৰিব এই ভিডিঅ'টোক লৈ যে আমি গোটেই অসমৰ পৰা টকা দিছিলোঁ তই জাষ্ট সেইখিনি ঠাইতে দিলি চাওক অসম্ভৱ না দেখিলেই তো আমি প্ৰায় 4টামান ঠাই টোটেল কভাৰ কৰিবলৈ চেষ্টা কৰিলোঁ 100টামান মানুহক যে ক'ৰবাত ক'ৰবাত টকা দিলোঁ ক'ৰবাত ক'ৰবাত সাহায্য দিলোঁ ক'ৰবাত ক'ৰবাত আৰু টকা দিলোঁ এনেকুৱাকৈ এতিয়া আৰু যদি টকা উঠে মোক যদি আৰু মোটামুটি লাইফ ছেট নকৰোঁ আৰু যদি কিবাকৈ ধৰক এই এন জি অ'টোত টকা যদি আপোনালোকে দিয়ে তেওঁলোকে সেই টকাও বানপীড়িত লোককে দিব তো ধন্যবাদ